হিমন্ত বিশ্ব শৰ্মাই সংখ্যালঘু বিদেশী নীতি অৱলম্বন কৰাৰ অভিযোগ ইত্তেহাদ ফ্ৰণ্টৰ। ভূমিহীন সংখ্যালঘু লোকক উচ্ছেদ কৰি কৃষি পাম্প স্থাপনৰ বিৰোধিতা কৰে ইত্তেহাদ ফ্ৰণ্টে। উচ্ছেদিত লোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰা আৰু সংস্থাপন নকৰাকৈ উচ্ছেদ অভিযান বন্ধৰ দাবী জনাই সভাপতি নূৰ ইছলামে বিভিন্ন কৃষি সমবায় পঞ্জীয়ন কৰাই চিপাজাৰ চৰাঞ্চলৰ 77,420 বিঘা মাটি কৃষি সমবায়ৰ নামত আবণ্টন দি কৃষি পাম্প স্থাপনৰ অসম চৰকাৰৰ সিদ্ধান্তৰ বিৰোধিতা কৰি কয় যে যিটো বহুদিনৰ পৰাই আমাৰ অসম চৰকাৰৰ যিটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সদমে ঘোষণা কৰি আহিছিল যে এইটো 77,420 বিঘা মাটি ঢলপুৰ মানে চিপাজাৰ চৰাঞ্চলৰ এৰিয়াত যোৱাকালি প্ৰায় 700-800 মান ঘৰ ইতিমধ্যে এভেকশ্যন কৰিছে। কিন্তু আমি কিন্তু পূৰ্বৰ পৰা আমি ইতিহাস অসম ৰাজ্যিক সমিতিকে আৰু বিভিন্ন দল সংগঠনে আমি এটা মানে দাবী উত্থাপন কৰি আহিছিলোঁ যে এই লোকসকলক প্ৰথমে সংস্থাপন দিয়ক, কাৰণ অসম চৰকাৰৰ যিটো সিদ্ধান্ত কৃষি পাম স্থাপনৰ, কাৰণ আমি সিদ্ধান্তৰ আমি বিৰোধিতা কৰা নাই, কিন্তু যিটো মানে পদ্ধতিৰে ইয়াত উচ্ছেদ কৰা হৈছে ইয়াত আমাৰ কিন্তু বিৰোধিতা আছে, আমাৰ আপত্তি আছে, কাৰণ এই লোকসকল 30-40 কোনোবা 60-70 বছৰৰ পৰা ইয়াৰ পৰা বসবাস কৰি আছে আৰু এই লোকসকল যে গৃহহীন লেণ্ডলেছ ভূমিহীন লোক আৰু সেই লোকসকলক যে প্ৰথমে মানে সংস্থাপনৰ ব্যৱস্থা নকৰাকৈ যে যোৱাকালি যিটো উচ্ছেদ অভিযান চলালে দৰং জিলা প্ৰশাসনে এইটো গৰিহণাৰ যোগ্য কৰিলে আমি ইতিহাস অসম ৰাজ্যিক সমিতিৰ তৰফৰ পৰা গৰিহণা দিছোঁ আৰু অসম চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ যে এই লোকসকল ভাৰতীয় নাগৰিক, এই লোকসকল অসমৰ ৰাজ্যৰ নাগৰিকক এইদৰে যে এটা কোনো ধৰণৰ সংস্থাপন নকৰাকৈ যে ইয়াত উচ্ছেদ অভিযান চলালে একমাত্ৰ এক বিশেষ সম্প্ৰদায়ৰ লোক হোৱাৰ বাবেই এটা সাম্প্ৰদায়িক নীতি অৱলম্বন কৰিছে অসম চৰকাৰে। গতিকে এই এটা ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰৰ অংগৰাজ্যত মানে কোনো এখন মানে মানে আপোনাৰ যিটো কল্যাণকামী ৰাজ্যৰ বাবে এটা শুভ লক্ষণ নহয়। গতিকে আমি ইত্তেহাদ অসম ৰাজ্যিক সমিতিয়ে অসম চৰকাৰক দাবী জনাইছোঁ, আমি পূৰ্বতেও দাবী জনাই আহিছোঁ যে এই লোকসকলক প্ৰথমে আবণ্টন 3 বিঘাকৈ প্ৰতিটো পৰিয়ালে আবণ্টন দিয়ক, তাৰপিছত যিখিনি মাটি ইয়াত থাকে যিটো আপুনি কৃষি প্ৰকল্প স্থাপনৰ যিটো সিদ্ধান্ত আমি আদৰণি জনাইছোঁ। গতিকে ইয়াৰ যিটো এই যি লোকসকল আজি 30-40-50-60 বছৰৰ পৰা ইয়াত আছে সেই লোকসকল কিন্তু আজি এই লোকসকলে কৃষি কাৰ্যত জড়িত হৈ আছে আৰু কৃষি ক্ষেত্ৰত এই এওঁলোকতকৈ মানে বেছি জনা মানে যিটো কৃষিৰ ক্ষেত্ৰত জনা লোক চাগে অসমতে কম পোৱা যাব। তেনে ক্ষেত্ৰত এই ইয়াৰে স্থানীয় লোকসকলক বঞ্চিত কৰি যিটো আপোনাৰ কৃষি সমবায় সমিতি পঞ্জীয়ন কৰাই যে সেই কৃষি সমবায় সমিতিৰ ইয়াত অইন ঠাইৰ পৰা মানুহ আনি ইয়াত যিটো কৃষি প্ৰকল্প স্থাপন কৰিব বিচাৰিছে এইটো মানে কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। গতিকে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। গতিকে আমি আপোনালোকৰ জৰিয়তে পুনৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাব বিচাৰিছোঁ যি কালি 800 মানে মোৰ দেন 800 যিটো আপোনাৰ ঘৰ এভেকশ্যন কৰা হৈছে সেই লোকসকলক প্ৰথম সংস্থাপন দিয়ক, তাৰপিছত যিটো 77,420 বিঘা মাটিত বাকী যিখিনি মানে প্ৰকল্পৰ বাবে যিখিনি এটা সিদ্ধান্ত লৈছে এই যে বাকী মোটামুটি আপুনি যদি চায় মিনিমাম 40,000 পৰিয়াল ইয়াত বসবাস কৰে, কালি 800 মান হেৰি গৈছে আৰু বাকী 72 যিটো আপোনাৰ ঢলপুৰ চিপাজাৰ চৰাঞ্চলত প্ৰায় 40,000 লোক ইয়াত বসবাস কৰে 60-70 বছৰৰ পৰা। ইয়াতে চৰকাৰী স্কুল আছে, ইয়াতে মাদ্ৰাছ চৰকাৰী আপোনাৰ অংগনবাদী আছে, ইয়াতে আপোনাৰ চৰকাৰী চাকৰিয়াল আছে, শিক্ষক আছে আৰু বিভিন্ন সা সুবিধা, ইয়াত জব কাৰ্ড দিয়া হৈছে, ইয়াত ৰেচন কাৰ্ড দিয়া হৈছে, ইয়াতে ভোটাৰ হয়। সেই লোকসকলক ইয়াৰ কোনো ধৰণৰ সংস্থাপন নিদিয়াকৈ ইয়াৰ পৰা উচ্ছেদ কাৰ্য আমি কেতিয়াও মানি নলওঁ। চাওক যে প্ৰথম হ'ব যে স্বাধীনতাৰ পিছত প্ৰথম এজন মুখ্যমন্ত্ৰী হ'ব যি নেকি নাগৰিক ভাৰতীয় নাগৰিকক ৰাজ্যবাসীক উচ্ছেদ কৰি গৃহহীন কৰি তেখেতে আনন্দিত হোৱা প্ৰথম মুখ্যমন্ত্ৰী হ'ব তেখেত। আমি ভাবিছিলোঁ যে তেখেতে এজন দক্ষ মুখ্যমন্ত্ৰী, তেখেতে বিগত সময়ত স্বাস্থ্য বিভাগৰ দায়িত্বত আছিল, আপোনাৰ শিক্ষা বিভাগৰ দায়িত্বত আছিল, বিত্ত বিভাগৰ দায়িত্বত আছিল, তেখেতে এজন দক্ষ বুলি আমি ভাবিছিলোঁ। কিন্তু তেখেতৰ যোৱাকালি যিটো মানে তেখেতৰ টুইট আৰু ফেচবুকত যিটো লিখিছে যে দৰং প্ৰশাসনক আপোনাৰ ধন্যবাদ দিছে, শুভেচ্ছা দিছে, এই যে কথা ইয়াত যে 800 পৰিয়ালত 800 মানুহ নাথাকে, এটাকে পৰিয়াল 4-5 জনকৈ মানুহ আছে, 3-4 হাজাৰ নাগৰিকক আজি গৃহহীন কৰি তাৰপিছত যে এজন মুখ্যমন্ত্ৰী, এজন কল্যাণকামী ৰাজ্যৰ মুখ্যমন্ত্ৰী কেতিয়াও এই কথা ক'ব নোৱাৰে। গতিকে তেখেতে যে বৰ্তমান RSSৰ সূত্ৰলিপিৰ মতে কাম কৰি আছে মুখ্যমন্ত্ৰীজনে, তেখেতৰ বিগত যদি সময়ৰ যিটো কাম কাজবিলাক আমি যদি চাওঁ আৰু বৰ্তমানৰ কথাত মানে বহুত মানে আপোনাৰ বিপৰীতমুখী এটা দেখা পোৱা যায়। তেখেতে যেটা এজন সাংবিধানিক পদত থাকি এটা অসাংবিধানিক শব্দ ব্যৱহাৰ কৰিছে, অবৈধ নাগৰিক, অবৈধ শব্দটোৰ মানে কি মুখ্যমন্ত্ৰী ডাঙৰীয়া জানিবও লাগে। আৰু সেই তেখেতে যদি ভাবিছে এই লোকসকল ইয়াৰ ভাৰতীয় নহয়, প্ৰমাণ কৰক।
আজি যদি আপুনি চাই বিগত সময় য'তে য'তে আপুনি উচ্চেদ হৈছে, উচ্চেদ হোৱাৰ পিছত বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে বিজেপি নেতাসকলে কৈ থাকে অবৈধ নাগৰিক, সন্দেহযুক্ত নাগৰিক, অবৈধ বেদখলকাৰী কবলৰ পৰা মুক্ত কৰা হ'ল। আজি এই যে লোকসকল ইয়াত যে চৰকাৰী ভূমিত থাকিব লগা হৈছে, কিয় থাকিব লগা হৈছে এইটো অসম চৰকাৰে নিশ্চয় জানে, অসম চৰকাৰৰ ডাটা আছে। সেই লোকসকল বিভিন্ন সময়ত গৰাখহনীয়া কবলত পৰি এইবাৰ আজি আপুনি যদি চাই বিশ্বনাথ চাৰিআলি 720 ঘৰ মানুহ আপোনাৰ হেৰি হৈছে, গৃহহীন হৈছে আজি 96ৰ পৰা এতিয়ালৈকে। গতিকে আজি স্বাধীনতাৰ পূৰ্বৰ পৰা, অকল যে স্বাধীনতাৰ পিছত তেনেকুৱা নহয়, স্বাধীনতাৰ পূৰ্বৰ পৰাই গৰাখহনীয়া কবলত পৰি গৃহহীন হয়, এঠাইৰ পৰা আন ঠাইত যাব লগা হয়। আৰু ইয়াত আমি যিহেতু ইতিমধ্যে ইয়াত আহিছোঁ, ইয়াত কিন্তু বহু লোকৰ তাত তৌজি পট্টা আছে, 2006ৰ পৰা তৌজি পট্টাৰ খাজনাটো লোৱা নাই, ইয়াৰ আগত কিন্তু ৰেভিনিউ দিছে চৰকাৰক। তাৰপিছত এই লোকসকল এনেই আহি ক'ৰবাৰ পৰা আহি যে ঘৰ বনাইছে তেনেকুৱা কথা নহয়, ইয়াৰ আগতে কাৰোবাৰ দখলত আছিল, তাৰপিছত লিখি লৈ দখল চমজাই লৈ ইয়াত বসবাস কৰিব লগা হৈছে। গতিকে ৰাজ্যৰ নাগৰিকক, যিসকল ভূমিহীন লোকক আগত আবণ্টন দিব লাগে, তেখেতসকল সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। প্ৰতি বছৰে হাজাৰ হাজাৰ বিঘা ভূমি, হাজাৰ হাজাৰ পৰিয়াল আজি আপোনাৰ গৃহহীন হ'ব লগা হয়, ভূমিহীন হৈ আছে, এঠাইৰ পৰা আন ঠাইত যাব লগা হৈছে। এই কথাটো অসম চৰকাৰৰ এটা ডিপাৰ্টমেণ্ট আছে, আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি এটা আছে। গতিকে এই ডিপাৰ্টমেণ্টে কি কৰি আছে, এই ডিপাৰ্টমেণ্টৰ ডাটা নাই নেকি, প্ৰতি বছৰে কিমান লোক গৃহহীন হৈ আছে? গতিকে এই যে কথাবিলাক এটা মানে সাংবিধানিক পদত থাকি এজন অসাংবিধানিক কথা, এই কথাটো আৰ এছ এছৰ সুতুলিবীৰ মতে কৈছে। গতিকে তেখেতৰ পৰা এনেকুৱা কথা আমি আশা কৰা নাছিলোঁ, আৰু আমি ভাবোঁ তেখেতে যিখিনি কথা কৈ আছে বৰ্তমান আৰ এছ এছৰ নিৰ্দেশত কৈ আছে। আজি অসমত যিকেইটা আপোনাৰ এই চৰকাৰ 2016ৰ পৰা লৈ আজিলৈকে, আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত যিটো হোজাই হ'ল, কাকিত, জামুগুৰি হাট হ'ল, আজি ইয়াত হৈছে, গতিকে এই যে উচ্ছেদবিলাক হৈ আছে, আপুনি চাব গোটেইকেইটা কিন্তু ধৰ্মীয় সংখ্যালঘু লোকসকলক উচ্ছেদ কৰা হৈছে। যি সময়ত এই ধৰ্মীয় সংখ্যালঘু লোকসকলক আগুৱাই লৈ যোৱাৰ বাবে শিক্ষাৰ ক্ষেত্ৰত, স্বাস্থ্যৰ ক্ষেত্ৰত বিভিন্ন সা সুবিধা প্ৰদান কৰিব লাগে। এটা ৰাজ্যৰ মানে আপুনি যদি চাই 1,30,00,000 জনসংখ্যা এটা, সেই এটা বিশেষ সম্প্ৰদায় 1,30,00,000 জনসংখ্যাক যদি বাদ দি এখন ৰাজ্য যদি উন্নয়নকামী ৰাজ্য বনাব বিচাৰিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেনেহ'লে ভুল মানে এটা তেখেতৰ যিটো ধাৰণা, যিটো সাম্প্ৰদায়িক ধাৰণা, এইটো এটা মানে প্ৰকাশ পাই আছে ইতিমধ্যে। গতিকে তেখেতৰ কথাটো আমি আৰু কি ক'ম, তেখেতে যিহেতু বৰ্তমান আৰ এছ এছৰ সুতুলিৰ মতে কাম কৰি আছে, নহ'লে তেখেতৰ চিফ মিনিষ্টাৰটো নাথাকে। মঙলদৈৰ পৰা মহিনালী ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।